Lights, camera, action. ठीक है इसमें ৰঙালাওখিনি ইয়াত দি দিলোঁ এতিয়া তোমালোকে ভাবিছে চাগে মই কি কৰি আছোঁ তো বহুত দিনৰ মূৰত খানা বনাইছোঁ মাৰ গাটো বেয়া আৰু বাৰো গাটো বেয়া তো হোপ কৰোণা চৰোণা একো হোৱা নাই টেনশ্যন নল'ব জাষ্ট এনেই অকণমান মূৰটো বিষাই আছে বুলি কৈছে ৰাইজ এতিয়া দালি দি দিলোঁ ওপৰত আৰু দালিৰ লগতে দিলোঁ ৰঙালাও আৰু ৰঙালাওৰ লগত আজি বইল কৰি কিবা কিবি খাম আৰু কি খাওঁ নাজানো মই আচলতে প্ৰফেচনেল কুক নহয় কিন্তু আজি বনাবলগীয়া হৈছে কি তো এতিয়া কাটিছোঁ পটল ইমান প্ৰ' নহয় মই দেই চৰি সাইকেল সাইকেল আমার সোনার সাইকেল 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 আমার সোনার সাইকেল পানী অলমোস্ট গৰম হ'ল আমি আসলে চৰুত খানা খাওঁ ওকে চৰুত দিয়া ভাত খাওঁ কাৰণ দেউতা মাৰ অলপ চুগাৰ আছে মানে ডায়েবেটিছ প্ৰব্লেম আছে তো সেইকাৰণে চৰুত দিয়া ভাত খাব লাগে তো তুলসীৰ লগত কলপতৰীয়াৰ মুক্তি দি দিছোঁ আৰু জয় হৰি বোলা তো মোৰ ভাত হ'ল ৰেডি আৰু এতিয়া পপৰ্ড হৈ গ'ল মোৰ একদম ঘামি জামি অৱস্থা নাই তো এতিয়া দালি হ'ল ৰেডি আৰু দালি ৰেডি হোৱাৰ পিছত আমি কি বনাম হেৰি চব্জি তো এতিয়া চব্জি ভাজিব লাগিব তো এতিয়া ভাজি কাটি হৈ গ'ল আৰু এতিয়া ভাজি কাটাৰ লগতে আমাৰ তেলটো এতিয়া দিওঁ তেল হিচাপত এতিয়া ভাজি আছে পটল তাৰপিছত লগতে আছে পিঁয়াজ আৰু এয়া জলকীয়া এটা দুটা সৰু সুৰা আৰু এতিয়া তেল গৰম হ'বলৈ ৰৈ আছোঁ আৰু এতিয়া চব্জিখিনি ভালকৈ লৰাই দিওঁ আকৌ আশা কৰোঁ খানাখিনি খাবলৈ ভাল হওক আৰু মা দেউতাৰ পৰা কমপ্লিমেণ্টো শুনিব লাগিব কেনেকুৱা কি হৈছে তো এতিয়া ভাজিখিনি শেষ হোৱাৰ কাৰণে লৰাই দিওঁ বেছি লৰাইলে বেছি পুৰি যাব তো নিমখ চিমখ দিয়া হৈ গ'ল আৰু টেষ্ট কৰাহে কথা আৰু ভাত খাই মাহঁতৰ পৰা ফিডবেকটো ল'ব লাগিব কি হৈছে কেছটো অলমষ্ট 30,000 পাইছোঁ
তো ইয়াতকৈ বেছি সিজিলে বেয়া হ'ব আৰু এতিয়া নমাই দিয়া হ'ব বন্ধ কৰি দিব আৰু জয় হৰি ব'লা। তো এতিয়া মই ভাত বাঢ়িবলৈ ওলাইছোঁ আৰু এতিয়া ভাত হৈ গ'ল ৰেডি আৰু এটা এটাকৈ বাঢ়ি যাওঁ। তো এতিয়া 4খন থাল ওলাই লৈছোঁ আৰু 4খন থালত একদম সমান সমান অ'কে। বায়ে খাই একদম কমকৈ, তো বাৰ কাৰণে একদম নিগনি মাত্ৰ। হায়েষ্ট খায় মায়ে, চৰি দেউতাই হায়েষ্ট খায়, দেউতাৰ কাৰণে বেছি দিওঁ। মই মিডিয়াম খাওঁ। আৰু এখন মোৰ লাষ্ট থাল আৰু মা দেউতাৰ থালি থৈ আহিলোঁ তাতে, আৰু এখন থালি লৈ যাওঁ এতিয়া। তো চাৰিওফালে সজোৱা হৈ গ'ল। কেনেকুৱা আছে চব্জি? বঢ়িয়া আছে। গা ভাল পাইছে অলপ? তো এতিয়া মায়ে গাটো ভাল পাইছে অলপমান আৰু এতিয়া খাবলৈ ৰৈছোঁ। আৰু দেউতা কওক এতিয়া ফিডবেকটো খাই পেলাই জনাওক জল্দি। খাওঁহে মই। অঁ ভাল হৈছে, ভাল হৈছেনে? বঢ়িয়া। তো এতিয়া মই খাই আছোঁ আৰু এইটো চব্জি অকণমান বেছি সিজিলে, পুৰিলে মানে তেলটো অকণমান বেছি হ'ল। মই ল'লোঁ। বাই কেনেকুৱা পাইছে কওক? বঢ়িয়া। এইটোৱে শুনিব আৰু বেছি। হ'ব দিয়ক, মই খাওঁ, আপোনালোকেও খাওক। ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব, চেনেলটো নতুন যদি ছাবস্ক্ৰাইব কৰি দিব। টিল দেন টাটা বাই বাই।